নমস্কাৰ আজিৰ ভিডিঅ'টোত আপোনালোকে ডেইলি ওৱেৰ কিছুমান প্ৰডাক্ট পাব যিবোৰ ফিংগাৰিং ইয়াৰিংছ তেনেকুৱা ধৰণৰ প্ৰডাক্টবোৰ ভিডিঅ'টো শেষলৈ চাই দিয়ক মই প্ৰডাক্টবোৰ দেখুৱাই দিম প্ৰথমতে দেখুৱাব ওলাইছোঁ ফিংগাৰিঙৰ কালেকশ্যনৰ পৰা প্ৰথম ডিজাইনটো দেখুৱাইছোঁ এয়া চাওক একদম সোণৰ ডিজাইন যেন লাগে আপোনালোকে এডজাষ্ট কৰিব নোৱাৰে ফ্ৰী সাইজৰ হয় যেহেতু ইয়াতে এডজাষ্ট কৰাৰ সুবিধাটো দিলে ইয়াৰ গোল্ড লুকটো নাথাকিব তথাপিও যদি কোনোবা এডজাষ্ট কৰিব বিচাৰে তেতিয়াহলে আপোনালোকে ইয়াতে মাজতে কাটি ল'ব পাৰে লৈ কিনে এডজাষ্ট কৰি পিন্ধিব পাৰিব ইয়াৰ মূল্য আহিব 150 रुपीस ৰেগুলাৰ পিন্ধিব পাৰিব সকলো এজত পিন্ধিব পৰা কালেকশ্যন লৈ আহিছোঁ নেক্সট এনেকুৱা আৰু এটা খুব ধুনীয়া গোল্ডৰ ডিজাইনতে যদি ভাল লাগিছে স্ক্ৰিনশ্বট লৈ ল'ব একদম সোণৰ পিন্ধা যেনে পাব আৰু বস্তুসমূহ ল'বৰ কাৰণে কেছ অন ডেলিভাৰী নহ'ব অনলাইন পেমেন্ট কৰিব লাগিব ইয়াৰ মূল্য আহিব 150 रुपीस 150 रुपीसতে ল'ব পাৰিব নেক্সট আৰু এটা ডিজাইন চাওক মই যেহেতু কৈছোঁ সকলো এজৰ লোকে পিন্ধিব পৰা কালেকশ্যন দেখুৱাম এইটো এটা চাওক খুব ধুনীয়া সোণৰ ডিজাইন হয় আপোনালোকে স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব গোটেইখিনি ডিটেইলছ হোৱাটছআপত দি দিয়া হ'ব এইটো ভাল লাগিলে এইটো স্ক্ৰিনশ্বট লৈ ল'ব ইয়াৰে মূল্য আহিব 195 অনলি নেক্সট ডিজাইনটো চাওক ইয়াতে ষ্টনৰ কাম কৰাও আছে আপোনালোকে ৰেগুলাৰ পিন্ধিব পাৰিব একো প্ৰবলেম নাপায় ধুনীয়াকৈ পিন্ধিব পৰা আৰু খুব মৰম লগা ডিজাইন পিংক হোৱাইটত আছে ইয়াৰ মূল্য আহিব 180 रुपीस স্ক্ৰিনশ্বট লৈ ল'ব সিঙ্গলকে যদি আপোনালোকে এইটো ল'ব খোজে অসমৰ ভিতৰত 50 रुपीस শিপিং পৰিব আৰু 500 ডলাৰ পাৰচেজ কৰিলে শিপিং ফ্ৰী হ'ব যেহেতু বহুতখিনি কালেকশ্যন দেখুৱা হ'ব তাৰ ভিতৰত আপোনালোকৰ তেনেকৈ মিলাই কিনেও ল'ব পাৰিব কাৰোবাৰ কিবা কালেকশ্যন ল'ব থাকিলে আপোনালোকে লগ হৈ ল'ব পাৰিব বিৰাট ধুনীয়া এই ডিজাইনটো চাওক এইটো ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব 150 रुपीस ইয়াৰ প্ৰাইচ নেক্সট ডিজাইনটো চাওক জাষ্ট ৱাও কালেকশ্যন হয় বহুত বেছি ধুনীয়া এটা কালেকশ্যন হয় এইটো চাওক আৰু এইটো ডিজাইন বহুতে বিচাৰিব কিন্তু ইয়াৰে মাত্ৰ 2 পিসহে এভেইলেবল আছে যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব খুব ধুনীয়া মাইক্ৰ ষ্টনৰ কাম কৰা আছে আৰু ইয়াৰ মূল্য আহিব 165 रुपीस এই দীঘলীয়া ধৰণৰ ডিজাইনটো বহুতখিনি আহিছে সেম ডিজাইন নহয় ভিতৰখন অকমান বেলেগ হয় তেনেকুৱা ধৰণৰ আহিছে চাওক দেখিব প্ৰায় একে যদিও ভিতৰ ডিজাইনবোৰ বেলেগ বেলেগ হয় এইটো ভাল লাগিলে এইটো ল'ব পাৰিব প্ৰাইচটো আহিব 150 रुपीस নেক্সট আহিব এইটো ডিজাইন বিৰাট ধুনীয়া যেতিয়া আপোনাৰ হাতত পৰিব একদম সোণত বনাই লোৱাৰ নিচিনা পাব বহুত ধুনীয়া হয় ডিজাইনবোৰ এই চাওক বিৰাট ধুনীয়া লগা ডিজাইন হয় অনলি 150 रुपीसত ৰেগুলাৰ পিন্ধিব পাৰিব এইটো নেক্সট আৰু এটা দেখুৱাইছোঁ যিখিনি অলপ ইয়ং হয় তেওঁলোকে পিন্ধিব বিচাৰে ৰেগুলাৰৰ পিন্ধিব কাৰণে এইটো এটা বহুত ধুনীয়া 195 অনলি যদি ভাল লাগিছে স্ক্ৰিনশ্বট লৈ ল'ব অনলি 195 নেক্সট দেখুৱাইছোঁ এইটো ষ্টনত আছে যিসকলে এনেকুৱা ধৰণৰ বিচাৰে সোণত বহুত বনাই লয় এনেকুৱা ধৰণৰ আপুনি যদি পিন্ধিব মন কৰিছে তেনেকুৱা কালেকশ্যন স্ক্ৰিনশ্বট ল'ব 165 ইয়াৰ প্ৰাইচ এই ডিজাইনটো বহুত আগতে আহিছিলে মাজতে পোৱাই নাছিলোঁ যিসকলে বিচাৰিছিলে আপোনালোকে ল'ব পাৰিব ওপৰত বিৰাট ধুনীয়া ডিজাইনটো ওপৰত এনেকৈ মাইক্ৰ ষ্টনৰ কাম কৰা আছে তলখিনি কমপ্লিট গোল্ডেন হয় এইটো আপোনালোকে দেখিছেনে তলখিনি মই দেখুৱাই দিছোঁ প্ৰাইচটো আহিব ইয়াৰ অনলি 165ত এই ধুনীয়া কালেকশ্যনটো পাই আছে নেক্সট দেখুৱাইছোঁ এটা বাটাৰফ্লাই ডিজাইন প্ৰাইচটো আহিব 190 रुपीस স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব ইউনিক ডিজাইন হয় এটা নেক্সট এইকেইটা ডিজাইন চাওক যিসকল অকণমান বেছি শকত আঙুলিৰ হয় তেওঁলোকে এই ডিজাইনকেইটা ল'ব পাৰিব ইয়াৰে প্ৰাইচ মাত্ৰ 150 रुपीसত দিয়া গৈছে এয়া 150 रुपीसত ৰেগুলাৰ পিন্ধিব পৰা কালেকশ্যন এইটো আহিব 140 रुपीसত এইটো আহিব 140 रुपीस স্ক্ৰিনশ্বট লৈ ল'ব আৰু এটা ডিজাইন দেখুৱাইছোঁ এইটো গোটেইকেইটা ডিজাইনেই সোণত বনোৱাৰ দৰে বহুত ধুনীয়া ধুনীয়া ডিজাইন হয় নেক্সট আৰু এটা দেখুৱাইছোঁ এইটো প্ৰাইচ অনলি 135 এইটো অকল 135তে ল'ব পাৰিব নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ এই ডিজাইনটো আপোনালোকে ষ্টনত পাব কিন্তু ৰেগুলাৰ পিন্ধিব পৰা কালেকশ্যন কালাৰৰ টেনশ্যন ল'ব নালাগে বা ক'লা পৰিব টেনশ্যন ল'ব নালাগে ধুনীয়াকৈ পিন্ধিব পাৰিব 180 रुपीसত ল'ব পাৰিব ৰেগুলাৰ পিন্ধিব পৰা ধুনীয়া কালেকশ্যন এইটো এটা 180 रुपीसৰ ৰেগুলাৰ পিন্ধক ষ্টন ৱৰ্ক কালেকশ্যন হয় যিহেতু ইমান ধুনীয়া কালেকশ্যন ৰেগুলাৰ পিন্ধিবৰ কাৰণে দিয়া হৈছে সোণতো পিন্ধি পিন্ধি আমনি লাগি যায় এয়া আপোনালোকে ডিজাইন চেঞ্জ কৰি পিন্ধিব পাৰিব আৰু এটা কালেকশ্যন দেখুৱাইছোঁ এইটো প্ৰাইচ আহিব অনলি 140 रुपीस 135 এইটো 135ত ল'ব পাৰিব যিসকলে অকণমান ডাঙৰ পিন্ধি ভাল পায় তেওঁলোকে এইটো ল'ব পাৰিব ইয়াৰ প্ৰাইচ 210 টকা হয় ডাঙৰ হয় বহুত ধুনীয়া হয় ৰেগুলাৰ পিন্ধিবৰ কাৰণে যিসকলে এনেকুৱা ধৰণৰ বালি বিচাৰে ৰিং বিচাৰে তেওঁলোকে ল'ব পাৰিব ইয়াৰ প্ৰাইচটো 130 টকা হয় এযোৰ ৰেগুলাৰ পিন্ধক এগৰাকী মোৰ পৰা লৈছিলে এবছৰ তেওঁ পিন্ধিলে কোনো প্ৰবলেম পোৱা নাই তাৰপিছত বহুত
তেওঁ এনেকুৱা ধৰণৰ কালেকশ্যন বিচাৰিলে ডিজাইন বেলেগ ভাল পাইছে পিন্ধি আপোনালোকেও ল'ব পাৰিব নেক্সট যদি বাচ্চাৰ কাৰণে হওক তেনেকুৱা সৰু বিচাৰে তেতিয়াহ'লে এইযোৰ ল'ব পাৰিব 85 কিন্তু এইযোৰ ছিংগলকৈ যদি ল'ব বিচাৰে ইয়াৰ শ্বিপিংটো আপোনালোকে 80 ৰুপিজ পে' কৰিব লাগিব তাতকৈ আপোনালোকে অন্য কিবা কালেকশ্যনৰ সৈতে লৈ ল'ব কাৰণ আমাৰ শ্বিপিঙে 80 ৰুপিজ যায়গৈ গতিকে ইমান কমত প্ৰডাক্ট এটা লোৱা মানে আপোনাৰো লছ হয় অন্য কিবা কালেকশ্যনৰ সৈতে লৈ ল'ব পাৰিব কিন্তু ৰেগুলাৰ পিন্ধিব পৰা কালেকশ্যন হয় এতিয়া আহিছোঁ ৰেগুলাৰ ইউজেবল কিছুমান চেইনৰ কালেকশ্যন লৈ কিনে ৰেগুলাৰ ইউজেবল চেইন যিহেতু বহুতে বিচাৰে সেইবাবে ভাবিছোঁ আপোনালোকৰ কাৰণে এই ভিডিঅ'টো প্ৰস্তুত কৰি দিওঁ আৰু চেইনৰ কালেকশ্যন ভিডিঅ' দেখুৱাব নালাগে বহুতে বিচাৰি থাকে তেনেকৈ শেষ হৈ যায় প্ৰথম ডিজাইনটো দেখুৱাইছোঁ এইটো আপোনালোকে লেডিজ জেন্টছ সকলোৱে পিন্ধিব পাৰিব কপৰ ওপৰত গ'ল্ড পলিছ প্ৰিমিয়াম কোৱালিটিৰ কালেকশ্যন হয় আৰু এইটো আপোনালোকে দীঘলটো পাব 20 ইঞ্চ দীঘল 20 ইঞ্চ দীঘলটোত পাব যদি আপোনালোকক গ্যাৰাণ্টিৰ সৈতে ল'ব বিচাৰে এডাল 6 মাহৰ গ্যাৰাণ্টি দিয়া হ'ব 390 ৰুপিছত আৰু যদি গ্যাৰাণ্টি নলয় তেতিয়াহ'লে আপোনালোকে ইয়াৰ প্ৰাইচটো অকণমান ডিছকাউণ্ট পাব আপোনালোকে জনাই দিব গ্যাৰাণ্টিৰ সৈতে লাগে নে নালাগে যদি গ্যাৰাণ্টিৰ সৈতে লয় ইয়াৰ প্ৰাইচটো 390 হ'ব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব যেটো খুব ভাল কোৱালিটিৰ হয় আপোনালোকে ৰেগুলাৰ পিন্ধি থাকিব পাৰিব চেইনৰ কালেকশ্যন ইমানখিনি আছে আৰু প্ৰাইজো আপোনালোকে 500 600 লৈ চেইনৰ কালেকশ্যন আছে সেইটো দামত আপোনালোকে সেট এটাই পাই যায় কিন্তু এইবোৰ চেইন কোৱালিটি যথেষ্ট ভাল হয় সেইকাৰণে ইয়াৰ প্ৰাইচটো বেছি হয় আপোনালোকে ডিপেন্ড কৰিব যে গ্যাৰাণ্টি ওৱাৰেণ্টি লাগে নে নালাগে এইটো এটা ডিজাইন চাওক বৰ ধুনীয়া একদম সোণৰ ডিজাইনটোৰ নিচিনাই হয় ৰেগুলাৰ পিন্ধিব পৰা কালেকশ্যন এইটো 20 ইঞ্চত আছে যদি এডাল ভাল লাগিছে তেতিয়াহ'লে এডালো লৈ ল'ব পাৰিব 20 ইঞ্চত থাকিব এডালো লেডিজ জেন্টছ সকলোৱে পিন্ধিব পৰা হয় মই প্ৰাইচটো গ্যাৰাণ্টিৰ সৈতে কৈছোঁ 420 ৰুপিজ আৰু যদি গ্যাৰাণ্টি নালাগে আপোনালোকক প্ৰাইচটো কমি যাব প্ৰাইচটো কমত পাব আপোনালোকে মাত্ৰ মোক জনাই দিলেই হ'ল যিসকলে অলপ চিম্পলত কালেকশ্যন বিচাৰে এই চেইনডাল ল'ব পাৰিব চিম্পলত খুব ধুনীয়া আৰু 24 ইঞ্চ দীঘলত আছে এডাল আপোনালোকে 24 ইঞ্চত পাব খুব ধুনীয়া দেখিছেনে বিৰাট ধুনীয়া চিম্পলত এই বগাত মই দেখুৱাই দিছোঁ তেতিয়া আপোনালোকে ভালদৰে ধৰিব পাৰিব এইটো চাওক ডিজাইনটো থাকিব এইটো 24 ইঞ্চ দীঘলত খুব ধুনীয়া মাজে মাজে এনেকৈ গোল্ডেন মণিৰ কাম কৰা আছে উইথ গ্যাৰাণ্টি ইয়াৰ প্ৰাইচটো আহিব 330 ৰুপিছত ল'ব পাৰিব আৰু গ্যাৰাণ্টি নল'লে প্ৰাইচটো কমি যাব নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ এইটো ডিজাইনো বহুত ধুনীয়া এই ডিজাইনটো আপোনালোকে বহুতে জেন্টছৰ কাৰণে অলপ এই ধৰণৰ কালেকশ্যন বিচাৰে তেতিয়া আপোনালোকে লৈ ল'ব পাৰিব আৰু ইয়াতে কোনো জেন্টছ লেডিজ বুলি কথা নাই সকলোৱে পিন্ধিব পৰা কালেকশ্যন তো মই ওচৰৰ পৰা দেখুৱাই দিছোঁ তাৰ ডিজাইনটো আপোনালোকে ধৰিব পাৰিব ইয়াৰ মূল্য উইথ গ্যাৰাণ্টিৰ সৈতে ল'ব গ'লে 330 হ'ব এয়া চাওক মই এনেকৈ ব্লেকত দেখুৱাই দিছোঁ তেতিয়া আপোনালোকে ধৰিব পাৰিব কালাৰটো কিন্তু একদম ৰিয়েল গ'ল্ডৰ নিচিনাই হয় এই চাওক যদি ফটো মাৰি ল'ব বিচাৰিছে তেতিয়াহ'লে এনেকৈ দেখুৱাইছোঁ আপোনালোকে ফটো উঠাই ল'ব পাৰিব এইবোৰ কালেকশ্যন যথেষ্ট কালেকশ্যন আহে কিন্তু ভিডিঅ'ত দেখুৱাই নপৰে ইমান ছিংগল চেইনৰ কালেকশ্যন বিচাৰে তাতেই মানে কাষ্টমাৰ বিচৰাৰ লগে লগে দেখুৱাই দিয়া হয় শেষ হৈ যায় আজি ভাবিছোঁ যে ভিডিঅ' এটাৰ জৰিয়তে বেক কেমেৰাই দেখুৱাই দিওঁ এই চেইনডালৰ লেন্থটো থাকিব 20 ইঞ্চ ডিজাইনটো আপোনালোকে ধৰিব পাৰিছেনে হাতত লোৱাতকৈ ইয়াতে দেখুৱালে আপোনালোকে ডিজাইনটো ভালদৰে ধৰিব পাৰে এই চেইনডাল যদি আপোনালোকে গ্যাৰাণ্টিৰ সৈতে লয় তেতিয়াহ'লে 570 টকা হ'ব আৰু গ্যাৰাণ্টিৰ সৈতে নল'লে যথেষ্টখিনি কমি যাব কিন্তু এইটো নহয় যে গ্যাৰাণ্টি নল'লে কালাৰটো যাবই নেকি নহয় আপোনালোকে বহুত ধুনীয়া কালেকশ্যন এনেই দাম লোৱা নাই কাৰণ ইয়াৰে কোৱালিটিৰ কাৰণে ইয়াৰে ওপৰত পুৰা গ'ল্ড পলিছ কৰা গৈছে সোণ পানী চৰোৱা বুলি কয় যিটো সেইটো এইটো ভাল লাগিলে ডিজাইনটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ বিশেষকৈ বহুতে জেন্টছৰ কাৰণে কালেকশ্যন বিচাৰে কিন্তু আজিকালিতো আপোনালোকে গম পাইছে জেন্টছ লেডিজ সকলোৱে ডিজাইনবোৰ পিন্ধেই এই ডিজাইনটো এইটো চিক বুলি কয় যে বহুত মোটা থাকে এইটো ডিজাইনটো থাকিব এনেকুৱা যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব এই ডিজাইনটো ল'ব বিচাৰিলে ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ ল'ব গোল্ডৰ যি ডিজাইনত এই ডিজাইনটো যদি ল'ব খোজে এইটো কমন ডিজাইন হয় গোল্ডত এইটো ল'ব বিচাৰিলে স্ক্ৰীনশ্বট লৈ ল'ব 20 ইঞ্চ ইয়াৰে লেন্থটো থাকিব মই এনেকৈ দেখুৱাইছোঁ যাতে আপোনালোকে ফটো ল'ব সুবিধা হয় যিসকলে ফটো বিচাৰে এনেকৈ বেক কেমেৰাৰে ভালকৈ দেখুৱাইছোঁ ফটো এটা উঠাই ল'ব পাৰিব যদি গ্যাৰাণ্টিৰ সৈতে লয় ইয়াৰ প্ৰাইচটো 390 হ'ব এয়া এইটো সোণৰ নিচিনা আপুনি পিন্ধিলে ক'বই নোৱাৰে যে আপুনি সোণৰ পিন্ধিছেনে কিনি কিনে পিন্ধিছে কপাৰ বেষ্টত
নেক্সট এটা বৰ মৰম লগা ডিজাইন দেখুৱাইছোঁ এইটো আপোনালোকে যিসকল অকণমান এজেড মহিলা হয় তেওঁলোকে ক'ৰবাত পিন্ধি যাবৰ কাৰণে চেইন এডাল বিচাৰে তেওঁলোকে এইটো পিন্ধিব পাৰিব কাৰণ ইয়াতে যদিও চেইন হয় ডিজাইনটো বহুত মৰম লগা হয় এয়া চাওক বহুত ধুনীয়া এটা ডিজাইন হয় যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব 24 ইঞ্চ দীঘলত এডাল মিহি চেইন দেখুৱাইছোঁ এইডাল 24 ইঞ্চত থাকিব মিহি চেইন থাকিব খুব ধুনীয়া একদম সোণৰ পিন্ধা যেন পাব প্ৰাইচটো 390 গ্যাৰাণ্টিৰ সৈতে নল'লে প্ৰাইচটো কমি যাব এতিয়া আহিছোঁ ইয়াৰিংছৰ কালেকশ্যনলৈ যিবোৰ ৰেগুলাৰ পিন্ধিব পৰা হয় ৰাউণ্ড ডিজাইনত বহুতে ৰেগুলাৰ ইউজেবল ইয়াৰিংছ বিচাৰি আছিলে যদি আপোনালোকৰ ভাল লাগিছে ৰেগুলাৰ পিন্ধিব পৰা কালেকশ্যন ধুনীয়া আৰু গিফ্ট কৰিব পাৰিব প্ৰাইচটো 160 ৰুপিছত আহিব 160 ৰুপিছত আহিব কালেকশ্যনটো চাওক এইটো আপোনালোকে বৰপেটীয়া ডিজাইনত বহুতে এই ইয়াৰিংছবোৰ বিচাৰে হেংগিং ইয়াৰিংছত থাকিব পিংক হোৱাইটৰ ষ্টনৰ কাম কৰা আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট ৰাউণ্ড ডিজাইনত আৰু এটা সোণৰ ডিজাইন দেখুৱাইছোঁ এইটো যদি ভাল লাগিছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব পাৰিব খুব ধুনীয়া ডিজাইন প্ৰাইচটো আহিব ইয়াৰে 135 এইটো প্ৰাইচটো 135 আহিব নেক্সট বৰপেটীয়া ডিজাইনত আৰু এটা দেখুৱাইছোঁ যিটো পুৰণি ডিজাইন বুলি কয় পুৰণি ডিজাইনত খুব ধুনীয়া ষ্টনৰ কাম কৰা আছে আৰু এই ষ্টনৰ কাম কৰা হ'লেও আপোনালোকে ৰেগুলাৰ পিন্ধিব পাৰিব খুব ধুনীয়া কালেকশ্যন আৰু এটা ডিজাইন দেখুৱাইছোঁ এই ডিজাইনটো আপোনালোকে চেইন লগোৱা আছে তলত যিসকলে মচুৰৰ তলত চেইন থকা বিচাৰে তেওঁলোকে এই কালেকশ্যনটো বিচাৰে মানে আপোনালোকে পিন্ধিব পাৰিব নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ ৰাউণ্ড ডিজাইনত এইটো ভাল লাগিলে এইটো ল'ব পাৰিব অনলি 130 ৰুপিছত ল'ব পাৰিব ৰাউণ্ড ডিজাইন এযোৰ ভাল লাগিলে এযোৰো ল'ব পাৰিব প্ৰথমতে এইখিনিয়ে দেখুৱাই লৈছোঁ ৰাউণ্ড ডিজাইনৰখিনি হাতত আহি আছে এইযোৰ প্ৰাইচটো 200 আহিব এইযোৰৰ প্ৰাইচটো 200 আহিব নেক্সট আৰু এযোৰ দেখুৱাইছোঁ খুব মৰম লগা প্ৰাইচটো 125 টকা হয় নেক্সট ষ্টনৰ কাম কৰা হেংগিঙত দেখুৱাইছোঁ 190 ৰুপিজ হোৱাইট ষ্টনত আছে আৰু এযোৰ গল্ডেনত দেখুৱাইছোঁ ৰেগুলাৰ অফিচ কলেজত পিন্ধি যাব পাৰিব ৰেগুলাৰ পিন্ধি থকাও একো প্ৰব্লেম নাপায় 160 ৰুপিজ 160 টকা ল'ব পাৰিব আৰু এযোৰ দেখুৱাইছোঁ 165ৰ হেংগিঙত থাকিব অল্ড ডিজাইনত থাকিব আৰু এইকেইটা বহুত বিচাৰে আপোনালোকে এতিয়া ল'ব পাৰিব পিংক হোৱাইটৰো কাম কৰা আছে হেংগিঙত আৰু এযোৰ দেখুৱাইছোঁ এনেকৈ ডাৰ্ক ৰুবি ষ্টনৰ কাম কৰা আছে এইযোৰ আগতে আপোনালোকে পিন্ধিছিলে হয়তো নিশ্চয় গম পাইছে এইযোৰৰ প্ৰাইচো 190 ৰুপিজ হ'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ মাজতে অসমীয়া গহনাৰ এটা কালেকশ্যন দেখুৱাইছোঁ যদি আপোনালোকে জাপি এনেকৈ বিচাৰে ষ্টন ৱৰ্ক কৰা আছে এইযোৰো ল'ব পাৰিব বা জাপি আছে ডুগডুগি আছে এনেকুৱা ধৰণৰ কালেকশ্যন বিচাৰিলে ল'ব পাৰিব ৰেগুলাৰ ইউজেবল আৰু এযোৰ ইয়াৰিংছ দেখুৱাইছোঁ খুব ট্ৰেণ্ডিং খুব কমন সদায় চলি থকা 130 অনলি ইয়াৰ প্ৰাইচটো 130 নেক্সট দেখুৱাইছোঁ 150 ৰুপিছত বহুত মৰম লগা ডিজাইন এটা মোৰ পাৰ্চনেলি খুব মৰম লাগিছে ডিজাইনটো আপোনালোকৰো ভাল লাগিলে লৈ ল'ব পাৰিব নেক্সট এই ইয়াৰিংযোৰ চাওক খুব মৰম লগা এনেকৈ পাটৰ ডিজাইন কৰা আছে প্ৰাইচটো 190 ৰুপিজ হ'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এইযোৰ আপোনালোকে টপত দেখিছিলে প্ৰথমতে দেখুৱাওঁতে এইযোৰ চেম ডিজাইনত হেংগিঙতো পাই যাব আৰু এইযোৰ বৰ মৰম লগা যিখিনি য়ং ছোৱালী হয় বা কলেজত গৈ আছে এইযোৰ পিন্ধিলে খুবেই মৰম লাগিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো আহিব ইয়াৰে 150 ৰুপিজ মাত্ৰ 150 ৰুপিছতেই ল'ব পাৰিব আৰু এযোৰ পুৰণি ডিজাইনৰ দেখুৱাইছোঁ এইযোৰ প্ৰাইচ আহিব 225 টকা ৰেগুলাৰ পিন্ধিব পৰা হয় কালেকশ্যন পুৰণি ডিজাইন অকণমান ডাঙৰ ডিজাইনত আছে আৰু এযোৰ দেখুৱাইছোঁ খুব ধুনীয়া ফুলৰ টাইপটোৰ ডিজাইনত আছে 165 অনলি ষ্টন ৱৰ্কত আৰু এযোৰ দেখুৱাইছোঁ পিংক ষ্টনত আছে এইটো প্ৰাইচ 190 নেক্সট মচুৰত আৰু এযোৰ দেখুৱাইছোঁ খুব কমন ট্ৰেণ্ডিং গল্ডেনত বহুত বেছি চলে হেংগিং ইয়াৰিংছ ইয়াৰ প্ৰাইচ 130 আহিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আজি এইখিনিয়ে দেখুৱালোঁ নেক্সট ভিডিঅ'ত আপোনালোকে খাৰু কালেকশ্যনো দেখুৱাব ভিডিঅ'টো লং হ'বৰ কাৰণে আজি ইয়াতে সামৰিছোঁ